গুড মৰ্ণিং ৱ ৱ ৱেলকাম বেক টু মাই চেনেল আৰু ৰাতিপুৱাৰ পৰা বতৰটো মানে কিনো গাত লাগিছে জানো ওলাইছে সোমাইছে তাকে কাপোৰবোৰ মানে এবাৰ বাহিৰলৈ মেলিছোঁ এবাৰ ভিতৰলৈ কৰিছোঁ সেই তাকে কৰি থাকিবলগীয়া হৈছে তাকে কোনোমতে আকৌ ৰ'দটো অকণমান দিয়া দেখি তাকে কাপোৰখিনি মেলি কৰি দিছোঁ সেই দুদিন তিনিদিনটো আৰু বৰষুণ দি থকাৰ কাৰণে মানে কাপোৰ কানি তেনেকৈ ধোৱা মেলা তেনেকৈ হোৱাই নাই আৰু ৰাতিপুৱাৰ পৰা অকণমান মানে ৰ'দটো ওলাইছে এবাৰ সোমাইছে তেনেকৈ আছে আৰু এতিয়া অলৰেডি কিমান চাৰে এঘাৰটা মানে বাজিলে ভাত বনাবলৈ হৈ গ'ল আৰু এইফালে টিকলিক স্কুল যোৱাই নাই এইকেইদিন তাকে ভিতৰতনো কি কৰি আছা তাইক মোবাইলটো তাকে চাবলৈ দি আহিছোঁ আৰু ভাত পানী বনাবলৈ হৈ গ'ল আৰু কেকৰ মানে অৰ্ডাৰ এটা আছে তাকে কেকটোও বেক কৰি থৈ আহিছোঁ ঠাণ্ডা হ'বলৈ তাকে বোলো পতাপত যাওঁ বোলো ভাতকেইটাও বনাওঁগৈ আৰু লগতে বোলো কেকটোও বনাই কৰি লওঁ টিকলিকে ভিতৰতে মোবাইল চাই আছোঁ তাই এইকেইদিন স্কুল চিস্কুল যোৱাই নাইকিয়া পতাপত মানে বতৰটো অকণমান ভাল দেখি ধুনীয়া ধুমুহে কাপোৰকেইটা মেলি লৈছোঁ পতাপত ভিতৰলৈ যাওঁ দেৰিয়ে হৈছেগৈ সেইজনী টিকলিকে মোবাইল চাই আছ ভাত পানী খাই লৈ পেলাই টিকলিক কি চাইছা হা শুল কাটা চাই আছে চা টিকলি মুখখন একদম ভিডিঅ' চাই আছে ক'ব নোৱাৰি গোটেইজনী টিকলি কি চাইছা ভিডিঅ' চাই আছা ক'ব নোৱাৰা আৰু এইফালে মেডিচিন খুৱাই পেলাই অকণমান বহি থাকিবলৈ দিছোঁ নহ'লে শোলেই শুই টোপনিয়ে গুচি যায় টিকলি তুমি বহি থাকা মই ভাতকেইটা বনাওঁগৈ দেই টিকলি ভিডিঅ'ত চোৱাতকে ইমানেই ব্যস্ত তাকে মাতিলেও মান নিদিয়ে চাওঁ মুখখন চোৱা ছোৱালীজনী হাই কি খাইছা চাওঁ কিবা খাই আছা তুমি চাই থাকা মই পতাপত ভাত বনাওঁ বোলো কেক এটা বনাইছিলোঁ এইটো ঠাণ্ডা হ'বলৈ দিছিলোঁ মানে ফ্ৰিজত তাকে এইটো বোলো লগতে আইচিঙো কৰোঁ আৰু ভাতকেইটাও পতাপত বনাওঁ একফালে অলৰেডি চাৰে এঘাৰটা বাজি গ'ল বাৰটাই বাজিব এতিয়া তাকে পটাপত কেকত বনাওঁ আৰু বহুত দিন বোলো কেকৰ তেনেকৈ ভিডিঅ' দিয়াই নাইকিয়া আৰু মানে কি হয় কেক কেকৰ অৰ্ডাৰবিলাক মানে একে ইমান আৰ্জেণ্টকৈ আহে যে তেতিয়া মানে ভিডিঅ' চিডিঅ' কৰি থাকিবলৈ টাইমেই নহয় সেইকাৰণে বোলো আজি বোলো অকণমান বোলো ব্লগটোতে কেক বনাই আছোঁ যেতিয়া বোলো কেকটো বনোৱা অকণমান বোলো আইচিং পাৰোঁ যদি অকণমান বাৰু ভিডিঅ' এড কৰি দিম বাৰু তাকে এইফালে বনাবৰ কাৰণে আগ পাশত এইবিলাক গোটেইবিলাক উলিয়াই কৰি লৈ যা যোগাৰ কৰি লৈছোঁ আৰু মানে ঢেৰ দিগদাৰ কি খায় কি নাখায় সবলৈকে মানে চিন্তা ভাৱনা কৰি পেলাই বনাব লাগে যে দিগদাৰ তাকে পতাপত গোটেইবিলাক যা যোগাৰ কৰি লওঁ আৰু কোনোমতে লাইনটো আহিছে নহ'লে একেদিন মানে কালি এবাৰ লাইনডালে এনেকুৱা দিগদাৰ দিছে আৰু বতৰটো বেয়া হ'লেই লাইনটো গাত জালো কি লাগে আৰু মই বনাই কৰি লওঁ এইটো কেকটো মানে বনাই লৈ পেলাই ফ্ৰিজতে ঠাণ্ডা হ'বলৈ দিছিলোঁ হাফ কেজি কেক আৰু তলতে কোনো দিছোঁ মানে বাটাৰ পেপাৰ বা একো পেপাৰে ইউজ কৰা নাইকিয়া মই আগতে দেখুৱাইছোঁ কেক বনালে কেনেকৈ মই তলত একো পেপাৰ ইউজ নকৰিলেও কি ধুনীয়াকৈ কেকটো ডিমুল হয় আৰু কিমান চফ্ট হৈছে চাওক আৰু তলত একো পেপাৰ ইউজ কৰা নাই যদিও কিমান ধুনীয়াকৈ দিমুল হৈ গৈছে খালী অকণমান ৰিফাইন তেল মানে গ্ৰীজ কৰি লওঁ তলত আৰু এতিয়া আৰু অকণমান ঠাণ্ডা হ'ব লাগিব তাৰপিছত আইচিং কৰিম আৰু লগতে মানে ব কেকটো বনাই থাকোঁ ভাতো বনাই থাকোঁ আৰু ভাতৰ কাৰণে যা যোগাৰ এইফালে কৰি লৈছোঁ বনাম বডিমাহ আলু অকণমান ভাজি বনাম আৰু এইকেইটা তিতা কেৰেলা আছে তিতা কেৰেলা অকণমান ভাজি বনাম তিতা কেৰেলা কোনেও নাখায় যে সেইকাৰণে মোৰ কাৰণে অকণমান বনাওঁ বাকী এইফালে বডি আলু ভাজি বনাম আৰু এইকেইটা মিক্স দালি কেইটামান ৰাতিপুৱাই মানে তিয়াই থৈছিলোঁ আজি বোলো মিক্স দালি অকণমানকৈ বনাওঁ সদায় মচুৰ দালিবোৰ খাই থাকিবলৈও আমনি লাগে পতাপত দাইলকেইটা ধুই লওঁ আৰু এইফালে পাচলিখিনি গোটেইখিনি কাটি কৰি লওঁ আৰু একদম চিম্পুলকৈ বনাম আৰু নিৰামিষেই বনাম তাকে পতাপত কাটি কুটি গোটেইখিনি যা যোগাৰ কৰি লওঁ এইটো চাইডে অকণমান বনাইছোঁ তিতাকেৰেলা আলু অকণমান বিলাহী দি পেলাই ভাজি বনাইছোঁ বিলাহী দিলে তেতিয়া তিতাটো অকণমান কম হৈ যায় যে সেইকাৰণে তিতাকেৰেলা আলু বিলাহী এইফালে বনাই আছোঁ আৰু এইটো চাইডে এইখিনি মিক্স ডালিৰ কাৰণে তেল মাৰিবৰ কাৰণে বিলাহী আৰু পিঁয়াজ এনেকৈ মছলা অকণমান আদা নহৰুকণ দি পেলাই ভাজি আছোঁ আৰু অকণমান এইফালে বনালোঁ বডি আলু মিক্স ভাজিত আৰু অকণমান মচুৰ দালি বনাইছোঁ আৰু কটাবত এতিয়া মিক্স দালিখিনি তেল মাৰি লওঁ আৰু সদায় একেখিনি দালিকে খাই থাকিবলৈ আমনি লাগে সেইটো কাৰণে অকণমান বোলো আজি মিক্স দালি অকণমানকৈ বনাওঁ বিলাহী অকণমান তেলতে ভাজি লৈছোঁ তেতিয়া কালাৰটো খুব ধুনীয়া হৈ যায় অলপ দালিখিনি বাকি লওঁ কি হ'ল সেইখিনি মিক্স দালিখিনি তেল মাৰি হৈ গ'ল একদম দেখিবলৈ একদম মাটি দালিৰ নিচিনা হৈছে কালাৰটো আৰু বেছি ডাঠো কৰা নাই বেছি পাতলাও কৰা নাই একদম মিডিয়ামো ৰাখিছোঁ আৰু বনাই পেলাই ৰেডি হৈ গ'ল আৰু আৰু এখন আম আৰু পদুনা অকণমান চাটনি বনালোঁ গৰমৰ কাৰণে কেকটো তিনিটা লেয়াৰত কাটি ল'লোঁ আৰু এইফালে ক্ৰীমখিনি উইপ কৰিবলৈ বাকী আছে তাকে পতাপত ক্ৰীমখিনি উইপ কৰি লওঁ আৰু এইফালে টিকলিকৰ কাৰণে এইটো থৈ দিছোঁ টিকলিকৰ স্পেচিয়েল কেক কাটিলে মানে তাইৰ ওপৰ অকণ এখন খাই ভাল পায় তাকে তাই টিকলিক বহিয়ে আছে হে লোৱা টিক্লিকা ফেভাৰিট হেনা টিকলিকা ফেভাৰেটহে তুমি কিয় দেখৰেহি টিকলি ডালিমি মালতী চাই আছে আৰু টিকলিকা একে বেছিভাগ হিন্দীতহে কথা পাতে তুমি খাই থাকা মই পতাপত কেকটো আইচিং কৰি লওঁ দি খাওঁ মোক ছোৱালীজনী একে ক্ষীণাই গ'ল একেদিন দেই গা বেয়া হোৱাতে আৰু চকলেট তকলেট চিপ চিপ নাখাবা দেই টিকলি ডক্টৰ কি বুলি কৈছিলে টিকলিকক ভালকৈ কয় তেতিয়াহে মানুহে বুজি পাব চকলেট চিপ্ছ খালে কি হ'ব বুলি কৈছে ডক্টৰে বেমাৰ হ'ব টিকলিকৰ চব চকলেট চিপ্ছ আৰু কি ক্ৰীম বিস্কুট মটন এইবিলাক বেছিকৈ খোৱাৰ কাৰণে টিকলিকৰ পেটৰ ইনফেকশ্যন হৈ গ'ল ন সেইকাৰণে ডক্টৰে খাবলৈ মনা কৰিছে টিকলিকা আজিকালি আমাৰ চকলেট নাখায় চিপ্ছ নাখায় ক্ৰীম বিস্কুট নাখায় সঁচাই হয়নে দুটা এটা ক্ৰীম বিস্কুট খাই আৰু মাজে মাজে তুমি খাই থকা মই পতাপত কেকটো আইচিং কৰি লওঁ বোলে তাই গানো বজাই আছে যে ভালকৈ শুনাই নাপাওঁ পতাপতে ক্ৰীমখিনি উইপ কৰি লওঁ কেকটো আইচিং কৰি লওঁ আৰু লগতে পেলাই ভাতো বনাই আছোঁ কেক বনাবলৈ এখন কেক বৰ্ড এখন ললোঁ আৰু ফাৰ্ষ্ট লেয়াৰটো দি দিলোঁ দি পেলাই ইয়াতে এতিয়া অকণমান চেনি পানী দি চুপ কৰিছোঁ আৰু গোটেই ভিডিঅ'টো দেখুৱাই থাকিলে দীঘল হৈ গৈ থাকিব যে সেইকাৰণে অকণ অকণ দেখুৱাই গৈছো এতিয়া পতাপত কেকটো আইচিং কৰোঁ আৰু সম্পূৰ্ণ কেকটো ফাইনেল আইচিং হোৱাৰ পিছত তাৰপিছত কেকৰ ডিজাইনটো দেখুৱাইছোঁ নহ'লে দেখুৱাব সম্পূৰ্ণ দেখুৱাবলৈ গৈ থাকিলে ভিডিঅ'টো দীঘল হৈ হৈ গৈ থাকে হয় এতিয়া এইখন পেলেট নাইফখনৰ সহায়তে কেকটো এতিয়া মই ভালকৈ ক্ৰীমখিনি চাৰিওপিনে স্প্ৰেড কৰি ল'ম আৰু এনেকৈ গোটেইকেইটা লেয়াৰ দি যাব লাগিব পতাপত এতিয়া মই কেকটো আইচিং কৰি ল'ম আৰু নহ'লে ভিডিঅ'টো বহুত দীঘল হৈ গৈ থাকে আৰু আগতে মই কেইবাটাও কেকৰ ভিডিঅ'ত দিছোঁৱেই কেকৰ আইচিং কেনেকৈ কৰে এতিয়া পতাপত মই কেকটো আইচিং কৰি লওঁ ফাইনে লাইচিং কৰি পেলাই হৈ গ'ল আৰু লগতে এইকেইটা ছাইডকেইটা ক্লিন কৰি ল'লোঁ খালী ডিজাইনটো দিবলৈ বাকী আছে আৰু একদম পূৰা পূৰা ক্লিন কৰি ল'লোঁ কিনিও অকণমান এজ এডকেইটা মানে ওখ চাফা হৈ থাকিবলৈ দিয়া নাইকিয়া আৰু এফিলেটিক্লিক টিক্লিক কি খাই যা নাখাবা অকণমান খোৱা বেছি খালে আকৌ তোমাৰ পেটৰ অসুখ হ'ব আৰু এইবিলাক গোটেইবিলাক বস্তু খেচি মেচি হৈ আছে পতাপত মানে ডিজাইনটো দি লওঁ অলৰেডি মানে টাইম হৈয়ে গৈছেগৈ আৰু এইফালে ভিডিঅ' কৰি কৰি মানে কেক আইচিং কৰি থাকিলে অকণমান দিগদাৰো হৈ যায় আৰু ভিডিঅ'টো বহুত বেছি দীঘলো হৈ গৈ থাকে আৰু মানে অকণ বনাবলৈও প্ৰব্লেম হয় সেইকাৰণে অকণ অকণ ভিডিঅ' কৰি পেলাইহে দেখুৱাইছোঁ এইফালে টিকলিকে ক্ৰীম খাইছে বেছি নাখাবা আৰু দেই আৰু এইবিলাক কেক বনালেতো আৰু জানেই ন গোটেইবিলাক বস্তুবিলাক কিমান খেজমেজাই হয় আৰু এইফালে পতাপত ডিজাইনটো বনাই লওঁ আৰু এইবোৰ গোটেইবোৰ বস্তুবিলাক ইয়াত শিজলটি হৈ আছে আৰু টিকলিক আহিছে কাম বহা বুলি এয়া চাওক এয়া চাওক নহয় পাছত এতিয়া মই ডিজাইনটো কৰি লওঁ পতাপত এইফালে আহি মানে কেইটাত এটা বজাত নিমহি বুলি কৈছিলেহি অলৰেডি চাৰে বাৰটা বাজিয়েই গ'ল পতাপত মই ডিজাইনটো কমপ্লিট কৰি লওঁ তাৰপিছত দেখাই আছোঁ কেকটো সম্পূৰ্ণ ডিজাইন বনাই পেলাই হৈ গ'ল আৰু একদম চিম্পুলকৈ ডিজাইন দিছোঁ আৰু ডিজাইনটো কেনেকুৱা লাগিছে ক'ব সম্পূৰ্ণ হৈ গ'ল খালী মাজত হেপী বাৰ্থডে'টো লিখিবলৈ আছে আৰু এতিয়া নামটো পতাপত লিখি লওঁ আৰু এইফালে একদম চিম্পল ডিজাইন এটা দিছোঁ আৰু ডিজাইনটো কেনেকুৱা লাগিছে ছোৱালী মানুহৰ বাৰ্থডে সেইটো কাৰণে মানে পিংক কালাৰে দিছো আৰু আৰু ডিজাইনটো কেনেকুৱা লাগিছে কব ভাত পানী বনাই হৈ গল আৰু কেকটো হৈ গ'ল এইটো কমপ্লিট বনাই পেলাই তাকে নামটো লিখিবলৈ আছে অকণমান পিছত লিখি দিম আৰু তাকে কেকটো অকণমান মানে কি ফ্ৰিজত থৈ দিওঁ ঠাণ্ডা হ'বৰ কাৰণে কেকটো থৈ আহোঁগৈ ভিতৰত আকৌ ভিডিঅ' কৰি কৰি এইফালে কেক থ'বলৈ গৈ পেলাই কেকটো কৰিলেও মানে এগুণত দুগুণ কাম বাঢ়িব কটফত মই কেকটো আহি যাব মানে অকণমান ঠাণ্ডা হ'বলৈ দিওঁ ঠাণ্ডা হ'লে তেতিয়া মানে কি কেকটো কাটিবলৈ ভাল হ'ব আৰু লগে লগে কাটিলে মানে তেতিয়া টেষ্টটো মানে ইমান নাথাকে সেইকাৰণে অকণমান এক দুই ঘণ্টা পাৰিলে মানে কেকটো ফ্ৰিজত অকণ ঠাণ্ডা হ'বলৈ দিলে ভাল হয় কিন্তু এতিয়া সোনকালে এটা বজাত নিবহি বুলি কৈছিলে যে এতিয়া আধা ঘণ্টামানৰ কাৰণে থৈ লওঁ ৰ'বা এইজনী টিকলিক ৰাজাৰ লগত খেলি আছে কি কৈছা ঐ ৰাজা কি কৈছ কি কৈছা তুমি ৰাজাৰ লগত কি পেলালে বা তুমি ফেন লৈ আছা ফেন ল'লে তোমাৰ বেমাৰ হ'ব দেই অঁ এই গোটেই বোকা লগাই ফুৰিছে দুষ্ট অঁ তাক পিটিব লাগিব তুমি বহুত দিন খেলা নাই যে তাৰ লগত পাহৰিয়ে গৈছেগৈ ঐ ৰাজা লগাই নাথাকিবি ৰাজাই তোমাক লগাই নে তুমি ৰাজাক লগোৱা গোটেই গা তিতাই পেলালে পানী পানী কৰিলে অঁ চি শ্ৰী গা দিয়ালে এতিয়া গোটেই গা ধুৱাই দিব লাগিব তাক আৰু তাক গা ধুৱাই দিব লাগিব নেকি নিজে গা ধুই আহিছে বদ পাঁচ খেলিবলৈ লাগে তোমাৰ লগত তুমি যে এইকেইদিন যোৱাৰ কাৰণে খেলা নাছিলা ভাল পাই যা তোমাক কেকটোৰ নামটো লিখা অথনিয়ে হৈ গ'ল ঠাণ্ডা হ'বলৈ দিছিলোঁ আৰু এতিয়া কেক নিবলৈ আহিছে তাকে পতাপত কেকটো মানে বক্সত ভৰাই ৰেডি কৰি লওঁ আৰু তাকে নামটো অথনি লিখি পেলাই দেখুওৱা নহৈছিলে যে নামটোৰ সৈতে অকণমান এতিয়া ডিজাইনটো দেখুৱাই দিলোঁ আৰু কেনেকুৱা লাগিছে ক'ব পতাপত কেকটো ডেলিভাৰ দি লওঁ তাৰপিছতে আকৌ লগ পাই সেইবিলাক কেকটো পেকিং কৰি লৈ ল'লোঁ তাকে পতাপত এতিয়া লৈ যাওঁ দি লওঁগৈ আৰু এটা বজাতে নিমহি বুলি কৈছিলে এতিয়া তিনিটা বাজিয়ে গ'ল তাকে পতাপত কেকটো দি কৰি আহি লওঁ আৰু লগতে ব্লগটো এইখিনিতে সামৰি দিওঁ আশা কৰোঁ আজি ব্লগটো চাই ভাল পালে পুনৰ এটা নতুন ব্লগত আকৌ লগ পাম আজিলৈ আহিলোঁ বাই বাই ফটকাত দি আছোঁ কেকটো